বিজেপি বিপিএফৰ মিত্ৰতা সন্দৰ্ভত হাগ্ৰামা মহিলাৰী প্ৰতিক্ৰিয়া সংবাদ মাধ্যমত মিত্ৰতা সন্দৰ্ভত প্ৰচাৰ হোৱা কথা বিপিএফৰ দলৰ সিদ্ধান্ত নহয় বুলি স্পষ্ট কৰিলে হাগ্ৰামা মহিলাৰী বিপিএফৰ সিদ্ধান্ত সলনি হোৱা নাই কোনোবাই অপপ্ৰচাৰ কৰিব পাৰে বুলি মন্তব্য বিপিএফ প্ৰধানগৰাকীৰ 30 নৱেম্বৰত বাক্সাৰ শিমলাগুৰিত অনুষ্ঠিত হ'বলগীয়া CWCৰ বৈঠকত নিৰ্বাচন সন্দৰ্ভত আলোচনা হ'ব বুলি উল্লেখ কৰি বিপিএফে অকলে নিৰ্বাচন খেলিব বুলি স্পষ্ট কৰিলে হাগ্ৰামা মহিলাৰী নির্বাচন আহি আছে জানো আমি মে মাহত হব আর মিডিয়াত সোশ্যাল মিডিয়া বা কি মিডিয়াত যেনেকৈ আমি বিপিএফ হিসাবে বিজেপির লগত এলায়েন্সত যাব বা কিবা কিবি এনেকুৱা যেটো ওলাই আছে সেইটো আমার দলের সিদ্ধান্ত নহয় হয়তো কোনোবাই অপপ্রচার করেছে আমার দলের সিদ্ধান্ত হল বিপিএফ হিসাবে অকলে ইলেকশন খেলিব এইটাই কথা আর আমার অহা 30 নৱেম্বৰত বাক্সা জিলার সিমলাত CWC মিটিং হব তাতেও আমি আলোচনা করব বেলেগ মানে সিদ্ধান্ত সলনি হওয়া নাই আগর যে সিদ্ধান্ত সেই হিসাবেতে আছে।